নমস্কার, মই ডাইটিশিয়ান ঋতুমণি আৰু আজি আপোনালোকক স্বাগতম জনাইছো আংগনবাড়ী চেণ্টাৰ টাংকল চেক্টৰত। ইয়াতে আমি পোষণ মাহ কেনেকৈ চেলিব্ৰেট কৰিলোঁ সেইটো আপোনালোকক দেখাবলৈ লৈছোঁ। কিছুমান গ্লিমছেছ ইয়াতে মোক ইনভাইট কৰা হৈছিলে ডায়েটৰ বিষয়ে ক'বলৈ, বিশেষকৈ প্ৰেগনেণ্ট লেডি, লেক্টেটিং মাদাৰ, সৰু কণমানি ল'ৰা ছোৱালী। আংগনবাড়ীত আপোনালোকে গম পায় বিশেষকৈ সৰু ল'ৰা ছোৱালী, প্ৰেগনেণ্ট লেডি আৰু লেক্টেটিং মাদাৰৰ ওপৰত কৰা হয়। আৰু যিহেতু ছেপ্টেম্বৰ মাহ পোষণ অভিযানৰ দ্বাৰা এইটো এটা প্ৰগ্ৰাম ডিজাইন কৰা হৈছে, ECCE ডে'টো চেলিব্ৰেট কৰা হয় প্ৰতি মাহত তেওঁলোকৰ আংগনবাড়ী চেণ্টাৰত। ত' 19th টাংকল চেণ্টাৰত চেলিব্ৰেট কৰা হয় আৰু এইবাৰৰ থিম আছিলে নিউট্ৰিশ্যন, পৰিপুষ্টি। ত' নিউট্ৰিশ্যনৰ বিষয়ে ইয়াতে বহুত ধৰণৰ ইনফৰ্মেশ্যন ইয়াতে লগাইছে, বহুত ধৰণৰ থলুৱা খাদ্যবস্তু শ্ব'কেছ কৰা হৈছে, বিভিন্ন ধৰণৰ শাক পাচলি, ভেজিটেবলছ, ফ্ৰুটছ, বিভিন্ন ধৰণৰ ৰেচিপিছ তেওঁলোকে বনাই লৈ আনিছে লোকেল থলুৱা নিউট্ৰিচিয়াছ ফুডছৰ ওপৰত, যাতে শ্ব'কেছ কৰিব পাৰি। এইটো এটা বহুত ধুনীয়া চেলিব্ৰেশ্যন। সৰু ল'ৰা ছোৱালী, মা দেউতা, দেউতা নহয় মা, তাৰপিছত প্ৰেগনেণ্ট লেডি, চবেই আহে আৰু এই বিষয়ে বহুত কথা জানিব পাৰে, শিকিব পাৰে। তো ইয়াতে ৰেচিপি তেওঁলোকে বনাই আনিছে, এইটো দুধ কচু বা যিটো কলা কচু হয় তাৰে চব্জি বনাইছে। লগে লগে বহুত ধৰণৰ ৰেচিপিছ আছে, এটা এটাকৈ মই দেখাম। এইটো কাউনৰ পায়স বনাইছে, তাৰপিছত আৰু কি বনাইছে আহক চাওঁ। এইটো লাড়ু পিঠা, আমাৰ অসমৰ যিটো গৌৰৱ, নাৰিকল দি, গুড় দি কেনে লাড়ু পিঠা বনাইছে। তাৰপিছত ইয়াতে বনাইছে ওংলা। ওংলা হ'ল এটা বড়ো ডিছ হয়, এইটো নন ভেজিটেৰিয়ান, ভেজিটেৰিয়ান দুটা চিষ্টেমতো বনাব পাৰি। তাৰপিছত ইয়াতে আছে মিলেটৰ পোলাও। মিলেটৰ কথা মই আগতে আপোনালোকক কৈ আছোঁ, সেইটো বহুত নিউট্ৰিচিয়াছ হয়। চ' এই পোলাওটো একদম বেষ্ট হয় মাকৰ কাৰণে, প্ৰেগনেণ্ট লেডিৰ কাৰণে, সৰু ল'ৰা ছোৱালীৰ কাৰণে, তেওঁলোকৰ কাৰণে বহুত পুষ্টিকৰ। তাৰপিছত আমাৰ লাড়ু, এইটো চুজি লাড়ু বনাইছে, আৰু কি বনাইছে চাওঁ আহক। চায়ে ভাল লাগে, কিমান ধুনীয়া ধুনীয়াকে বনাইছে। এইটো এটা ডিছ, ৰাভা ডিছ, ভাতৰ মাৰি দি বনাইছে। আই থিংক ইয়াতে বিলাহী দিয়া হৈছে, আৰু বিলাহী জোনাকী থাৰা, এইটো ইমান টেষ্টি আছিলে, মই পিছত টেষ্ট কৰিছোঁ গোটেইখিনি। আৰু এটা বস্তু, এইটো পোষণ মাহৰ লগে লগে তেওঁলোকে আৰু এটা বস্তু ৰাখিছিলে, সেইটো হ'ল টয় ফেয়াৰ। মানে এইবিলাক যে আপোনালোকে টয়জ দেখিছে চব হেণ্ডমেড হয়, এনেকৈ আমাৰ ৰেডি হৈ গৈছে। পিঠা আছিলে, ধুনীয়াকৈ সজাইছে তেওঁলোকে বিভিন্ন ধৰণৰ পিঠা, লাড়ু, আৰু যিখিনি মই আপোনালোকক ডিছেছ দেখালোঁ সেইখিনি দি সিহঁতে ধুনীয়াকৈ ডেকৰেট কৰিছে। চ' এইবিলাক ৰেচিপি কম্পিটিশ্যন টাইপ বনাই আনিছে আংগনবাড়ী ৱৰ্কাৰ্ছসকলে, আৰু শ্ব'কেছ কৰা হ'ব, খোৱা হ'ব, চবেই মিলি খাব। আৰু ইয়াতে সৰু সৰু কণমানি ছোৱালীবিলাকে, ল'ৰা ছোৱালীবিলাকে খেলি আছে, আৰু চবতকৈ ভাল লাগে তেওঁলোকৰ লগত টাইম স্পেণ্ড কৰি, বেলেগ ধৰণৰ এটা ফিলিং, বেলেগ ধৰণৰ এটা অনুভূতি। চ' এনেকৈ ফাইনেলি ধুনীয়াকৈ সিহঁতে শ্ব'কেছ কৰিছে। ফাৰ্ষ্টতে ইহঁতে ৰেডি কৰি আছিলে, এতিয়া ইটছ অল ৰেডি। বহুত ধৰণৰ ভেজিটেবলছ আছে ইয়াতে, মানে নতুন নতুনকৈ ময়ো দেখা হয়। আৰু চাওক কিমান ধুনীয়াকৈ প্ৰেজেণ্টেশ্যন কৰিছে। প্ৰেজেণ্টেশ্যনটো বহুত ইম্পৰ্টেণ্ট হয় আমাৰ মাইণ্ডৰ কাৰণে, স্পেচিয়েলি সৰু ল'ৰা ছোৱালীৰ কাৰণে। সৰু ল'ৰা ছোৱালীবিলাক নাখায় নাখায় কয়, কিন্তু প্ৰেজেণ্টেশ্যন যেতিয়া কৰে, কালাৰ কম্বিনেশ্যনছবিলাক আহে, তো তেওঁলোকে সেইটো তেওঁলোকৰ মাইণ্ড এট্ৰেক্ট কৰে। চ' যদি আপোনাৰ ঘৰত সৰু ল'ৰা ছোৱালী আছে, ডেফিনেটলি এনেকৈ ধুনীয়াকৈ সজাই সজাই কেনে খুৱাব। প্ৰগ্ৰাম ষ্টাৰ্টেড হৈ গৈছে, আৰু ইউনিচেফৰ পৰা, গুৱাহাটীৰ পৰা মানুহ আহিছিলে, তেওঁলোককো সম্বৰ্ধনা জনোৱা হ'ল। তাৰপিছত মোকো সম্বৰ্ধনা জনালে পিংক কালাৰৰ মেখেলা চাদৰ, তেওঁ মোৰ ক্লায়েণ্ট হয় অঞ্জু মেম, অঞ্জু বাইদেউ, তেওঁ মোক ইনভাইট কৰিছে আৰু মই ধন্যবাদ জনাইছোঁ তেওঁক এই ভিডিঅ'ৰ মাধ্যমেৰে। এটা ডাঙৰ অপৰচুনিটি, আই ফিল প্ৰিভিলেজ ফৰ দেট। লাষ্ট যোৱা 3-4 বছৰৰ পৰা তেওঁ মোক পোষণ মাহত, তেওঁ যিটো চেণ্টাৰত থাকে, তেওঁ মোক মাতে, এণ্ড বহুত ধুনীয়াকৈ এটা চেলিব্ৰেশ্যন ডে হয়। চ' এনেকৈ সৰু সুৰাকৈ মই কিছুমান বস্তু তেওঁলোকক কৈ গ'লোঁ, যিখিনি ইম্পৰ্টেণ্ট হয় প্ৰেক্টিকেল লাইফত হয়, যেনেকৈ আইৰণ ৰিচ বস্তু খালে কি কি লগত নাখাব, যেনেকৈ আইৰণ ৰিচৰ লগত টি খাব নালাগে, কফি খাব নালাগে, থলুৱা ভেজিটেবলছ যেনে, সেইটো গম পায় নেকি? চজিনাৰ পাতৰ কথা মই কৈ আছো, চজিনাৰ পাতত কেলছিয়াম গাখীৰতকৈ বেছি আছে। চ' সদায় যে আমাৰ বহুত দামী দামী বস্তু খাব লাগিব বা মেইন ষ্ট্ৰীমত গাখীৰ এইবিলাকে খাব লাগিব এনেকুৱা নহয়। চ' এনেকৈ মোৰ ভাষণটো মই সমাপ্ত কৰিলোঁ। তাৰপিছত আমাৰ
সকলোৰে গেষ্টৰ ভাষণখিনি শেষ হ'ল আৰু আমাৰ যিটো টয় ফেয়াৰ মই অলপমান আপোনালোকক টয়জখিনি দেখাব খুজিছোঁ গোটেই আউট অফ ৱেষ্টৰ পৰা বনোৱা হয় চ' চাওক কিমান ধুনীয়া ধুনীয়াকৈ বনাইছে এইটো যে দেখা পাইছে আপোনালোকে চব হেণ্ডমেড হয় আৰু একদম কম খৰচতে বনোৱা হয় তো আঙনবাড়ী তেওঁলোকে খেলিব পাৰে বাচ্চাৰ ডেভেলপমেণ্টৰ কাৰণে এইটো চাইছে ন সেইটো এক্সেল যিটো আমি কণী ৰাখোঁ সেইটো দি বনাইছে এতিয়া আমাক অঞ্জু বাইদেউ হ'ব আৰু তেওঁলোকে চিনাক্ত কৰিব পাৰে তেওঁলোকে চুই পেলাই সেইটো কি এটা ধাৰণা জীৱ জন্তুৰ বিষয়ে ধাৰণা পাব আৰু লগত ইয়াত যিখিনি চাইছে তেনেকুৱা এইখিনি চাউল হয় চাউলটো এনেকৈ কালাৰ কৰি এনেকৈ ৰখা হৈছে কালাৰ কৰিছে হয় চাউল কালাৰ কৰা হৈছে এতিয়া তেওঁলোকে যেতিয়া চুব এইখিনি মানে তেওঁলোকে যিটো আমাৰ এটা স্পৰ্শৰ যিটো এটা অনুভূতি সেইটো পাব প্লাষ্টিকৰ পুতলাবিলাক নিকিনি এনেকৈ কেনেকৈ ধুনীয়াকৈ ৰুমাল টাৱেল এইবিলাক দি কেনে পুতলা বনাইছে ইমান ধুনীয়া দেখিবলৈ আমাৰ জাষ্ট মনটো লাগে আৰু ক্ৰিয়েটিভিটি লাগে আংগনবাড়ী চেণ্টাৰৰ নিচিনা য'ত বাজেট বহুত কম থাকে তেনে ক্ষেত্ৰত এইবিলাক বস্তু বহুত ধুনীয়া হয় আমি ঘৰতো বনাব পাৰোঁ এইটো পাপেট ইমান কিউট যিহেতু সৰু ল'ৰা ছোৱালীৰ প্ৰগ্ৰাম হয় কিমান ধুনীয়া এটা ডান্স ছোৱালীজনীয়ে প্ৰদৰ্শন কৰিলে টেলেণ্ট সকলো জেগাতে আছে গাঁৱে ভূঞে সকলোতে তাৰপিছত আমাৰ টাইম আহিলে টেষ্টিং ৰেচিপি টেষ্টিংছ এণ্ড ট্ৰাষ্ট মি গোটেইখিনি বস্তু ইমান টেষ্টি আছিলে ইমান ধুনীয়াকৈ বনাইছে মৰমেৰে বনাইছে লাড়ু পিঠাৰ পৰা আৰম্ভ কৰি ৰাভা ডিছটোৰ কথা মই কৈছিলোঁ ডেট ৱাজ মাই ফেভৰেট একদম ইমান ধুনীয়াকৈ বনাইছে আৰু গোটেইখিনি নিউট্ৰিয়েণ্ট ডেন্স আছিলে চ' তেনেকৈ যেনেকৈ তেনেকৈ ওৱান ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড বাছি কেনে পুৰস্কাৰ দিয়া হৈছে বাট সকলোৱে বহুত ধুনীয়া কৰিছে লাঞ্চটো তাতেই কৰিলোঁ গোটেইখিনি বস্তু খাই পেট ভৰি গ'ল কিছুমান বস্তু তেওঁলোকে পঠায়ো দিলে যিখিনি প্ৰদৰ্শন কৰা হৈছে এইখিনি আমাৰ গ্ৰুপ ফটো এগেইন থেংক ইউ চ' মাছ মেম ফৰ ইনভাইট এণ্ড থেংক ইউ অল ফৰ ৱাচিং